ঘণ্টা আৰু কিমান সময় ৰ'ব লাগিব আপুনি আৰু নাজানো এক ঘণ্টামান ৰ'ব লাগিব এনেকৈ দিনত দিনৰ ভাগত ইমানবিলাক গাড়ী আবদ্ধ কৰি প্ৰশাসনে যি গছ কাটিছে সেইটোতো ৰাতিও কাটিব পাৰিলেহেঁতেন মানুহৰ শাস্তি আছে কি ক'ব ৰাতি কৰা নাই ছাৰ এইকাৰণে গাড়ীবিলাক ৰখি আছে মানে এটা ডাঙৰ গছ কটা হৈছে তাৰমানে ৰাস্তাত ৰাস্তাৰ মাজতে পৰি আছে ছাইড কৰি আছে লাহে লাহে ইতিমধ্যে ৰাস্তা তাৰমানে আৰক্ষীয়ে খুলি দিয়াৰ চেষ্টা কৰিছে আৰু এইখিনিয়ে কিমান সময়ৰ পৰা ৰৈ আছে এক ঘণ্টামান হ'ল এক ঘণ্টা কিমান দূৰলৈকে আছে এইটোতো মোটামুটি আপোনাৰ সোতৰ পাৰ হৈ গৈছে বোধহয় মানে এক ডেৰ কিলোমিটাৰ অঁ বেছি হৈ গৈছে মানুহতো বহুত হাৰাশাস্তি হৈছে আৰু বেলেগ ৰাস্তা আছেনে নাই বেলেগ ৰাস্তা ইফালে আছে গাঁৱেদি যাব পাৰিব আপোনালোকে